নমস্কাৰ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ। ইতিমধ্যে এই নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটিৰ জৰিয়তে আমি বিভিন্ন ধৰণৰ শিক্ষামূলক ভিডিঅ', শিক্ষক ৰিলেটেড ভিডিঅ', বিদ্যালয় ৰিলেটেড ভিডিঅ', লগতে ছাত্ৰ ছাত্ৰী ৰিলেটেড ভিডিঅ' প্ৰস্তুত কৰি আহিছোঁ। আপুনি আজি যদি পোনপ্ৰথমবাৰৰ কাৰণে এই নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো চাইছে, ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যন কৰি থৈ দিব। পৰৱৰ্তী পৰ্যায়ত আমি বনোৱা এনেকুৱা ধৰণৰ শিক্ষামূলক ভিডিঅ'ৰ খবৰ আপুনি পোনপ্ৰথমতে পাবৰ কাৰণে সক্ষম হ'ব। আজি এই ভিডিঅ'টোৰ জৰিয়তে CCLৰ বিষয়ে আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰিম। এতিয়া CCL মানে কি? CCL মানে হৈছে চাইল্ড কেয়াৰ লীভ। আমাৰ যিবিলাক শিক্ষয়িত্ৰী আছে, শিক্ষয়িত্ৰীসকলক নিজৰ সন্তানৰ লালন পালনৰ কাৰণে এটি বিশেষ ছুটি দিয়া হয়, আৰু এই ছুটিটোকে কি বুলি কোৱা হয়, চাইল্ড কেয়াৰ লীভ। অৰ্থাৎ নিজৰ শিশুটিৰ যত্ন লোৱাৰ বাবে যিটো ছুটি দিয়া হয় সেই ছুটিটোক বোলা হয় চাইল্ড কেয়াৰ লীভ, CCL। আমাৰ বিভিন্ন ধৰণৰ লীভ আছে, CL কেজুৱেল লীভ, EL আৰ্ণ লীভ, মেডিকেল লীভ, স্পেচিয়েল লীভ, তাৰপিছত মেটাৰনিটি লীভ, আৰু এইটো হৈছে চাইল্ড কেয়াৰ লীভ। এতিয়া চাইল্ড কেয়াৰ লীভ কোনে পাবৰ কাৰণে সক্ষম হয়? চাইল্ড কেয়াৰ লীভ এই শিক্ষয়িত্ৰীসকলে পাবৰ কাৰণে সক্ষম হয়। আমি যিহেতু শিক্ষক ৰিলেটেড চেনেল, গতিকে শিক্ষয়িত্ৰী বুলি কৈছোঁ, বাকী ডিপাৰ্টমেণ্টৰ কাৰণেও এই মহিলা কৰ্মচাৰীসকলে পায়। গতিকে আমাৰ শিক্ষাৰ ক্ষেত্ৰত ক'বলৈ গ'লে শিক্ষয়িত্ৰীসকলে এই চাইল্ড কেয়াৰ লীভ পাবৰ কাৰণে সক্ষম হয়। চাইল্ড কেয়াৰ লীভ পোৱাৰ আগতে সন্তান জন্মৰ সময়ত শিক্ষয়িত্ৰীগৰাকীয়ে একে লেথাৰিয়ে ছমাহৰ এটি ছুটি পায়, আৰু এই ছুটিটোক বোলা হয় এই মেটাৰনিটি লীভ। মেটাৰনিটি লীভ তেখেতে ল'লে। মেটাৰনিটি লীভ লোৱাৰ পিছত তেখেতে নিজৰ শিশুটিৰ চোৱা চিতাৰ বাবে, বিশেষ কাৰণত পৰীক্ষাৰ সময়ত চোৱা চিতাৰ কাৰণে হ'ব পাৰে, বেমাৰৰ সময়ত চোৱা চিতা কৰাৰ কাৰণে হ'ব পাৰে, বা এনেয়ে শিশুটিক অলপ সময় দিয়াৰ কাৰণে চোৱা চিতা কৰাৰ কাৰণে হ'ব পাৰে, এটি বিশেষ ছুটি ল'ব পাৰে। এই ছুটিটোকে বোলা হয় চাইল্ড কেয়াৰ লীভ। আৰু কোনে পায়? মহিলাসকলে পায়, বা শিক্ষয়িত্ৰীসকলে পায়। এতিয়া চাইল্ড কেয়াৰ লীভ কিমান দিন পায়? আমাৰ CL 12 দিন পায়, আৰ্ণ লীভ আপুনি নিজৰ কিমান দিন আৰ্ণ কৰিছে তাৰ ওপৰত নিৰ্ভৰ কৰি পায়। আপুনি যদি আৰ্ণ লীভ কি ইতিমধ্যে ভালদৰে নাজানে বা বিষয়টো জানি উঠা নাই, আপুনি এই ভিডিঅ'টো চাওক। এই ভিডিঅ'টোত আৰ্ণ লীভৰ ওপৰত সুন্দৰকৈ ভিডিঅ' দি প্ৰস্তুত কৰিছোঁ, গোটেইখিনি কথা কৈছোঁ, আপোনালোকে এই ভিডিঅ'টো চাব। এই চাইল্ড কেয়াৰ লীভ আপুনি দুবছৰ পাবৰ কাৰণে সক্ষম হ'ব। অৰ্থাৎ আমি যদি দিন হিচাপত ক'ব কাৰণে যাওঁ, 730 দিন আপুনি কি পাব? চাইল্ড কেয়াৰ লীভ পাব। আপুনি এই চাইল্ড কেয়াৰ লীভ 730 দিন বা দুবছৰলৈকে পাব। কিন্তু এই ছুটিটো আপুনি একে লেথাৰিয়ে, অৰ্থাৎ কণ্টিনিউ ল'ব নোৱাৰে, আপুনি ব্ৰেক দি ল'ব লাগিব। আৰু সৰ্বাধিক আপুনি দুটি সন্তানৰ কাৰণে ল'ব পাৰিব। ধৰা হ'ল আপোনাৰ প্ৰথম সন্তান জন্ম পোৱাৰ পিছত আপুনি কি কৰিলে, 5 মাহৰ চাইল্ড কেয়াৰ লীভ ল'লে। দ্বিতীয় সন্তানটিৰ কাৰণে আপুনি আকৌ 5 মাহৰ চাইল্ড কেয়াৰ লীভ ল'লে। 5 মাহ আৰু 5 মাহ কিমান হ'ল? 10 মাহ হ'ল। আপোনাৰ 10 মাহ লোৱাৰ পিছত আপোনাৰ কিমান হাতত কিমান দিন থাকিল? আপোনাৰ যিহেতু 24 মাহ, এই বাকী 24 মাহৰ বাকীকেইদিন থাকিল। তৃতীয় সন্তানটি যদি আপোনাৰ জন্ম পায় তেতিয়া কিন্তু আপুনি ল'ব নোৱাৰিব। অৰ্থাৎ চাইল্ড কেয়াৰ লীভৰ এটা নিয়ম হৈছে, আপুনি এই চাইল্ড কেয়াৰ লীভৰ দুবছৰ দুটা সন্তানৰ ক্ষেত্ৰতহে আপুনি ব্যৱহাৰ কৰিব পাৰিব। অৰ্থাৎ দুটা সন্তানৰ ক্ষেত্ৰত আপুনি ভগাই লৈ এই দুবছৰ ছুটিটো ল'ব পাৰিব। তাৰপিছত চাইল্ড কেয়াৰ লীভৰ ল'বৰ কাৰণে আপোনাৰ সন্তানটিৰ বয়স 18 বছৰৰ কম হ'ব লাগিব। ধৰা হ'ল আপুনি ভাবি আছে চাইল্ড কেয়াৰ লীভ ল'ম বুলি, নল'লে সন্তানটিৰ বয়স 19 বছৰ হৈ গ'ল, আপুনি কিন্তু চাইল্ড কেয়াৰ লীভ নাপাব। অৰ্থাৎ চাইল্ড কেয়াৰ লীভ ল'ব লাগিলে আপোনাৰ সন্তানৰ বয়স 18 বছৰতকৈ কম হ'ব লাগিব। এতিয়া এই চাইল্ড কেয়াৰ লীভ সম্পৰ্কত এখন এই গভৰ্ণমেণ্ট নটিফিকেশ্যন ওলাইছিল, মই আপোনালোকক সেই নটিফিকেশ্যনখনৰ আটাইকেইটি পইণ্ট দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম। আৰু লগতে
চাইল্ড কেয়াৰ লিভ এপ্লিকেশ্যন মানে এপ্লাই কৰিবৰ কাৰণে এপ্লিকেশ্যনখন কেনেকুৱা ধৰণৰ হ'ব সেই কথাটিও ক'বৰ কাৰণে চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু লগতে আপুনি যদি এই এতিয়াও যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব। ছাৰ বাইদেউসকল, এইখন হৈছে চাইল্ড কেয়াৰ লিভ সম্পৰ্কীয় এখন নটিফিকেশ্যন। এইখন অৰ্ডাৰ বাই দি গভৰ্ণৰ প্ৰকাশ পাইছিল 2015 চনৰ 31 জুলাই তাৰিখে। এই নটিফিকেশ্যনখনত চাইল্ড কেয়াৰ লিভ সম্পৰ্কে কিছু কথা স্পষ্টকৈ কোৱা হৈছে আৰু আমি এইখিনি আপোনালোকক দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম। ইয়াৰে ছাবজেক্টটো চাওক, চাইল্ড কেয়াৰ লিভ ইয়াতে কোৱা হৈছে গ্ৰেণ্ট অফ 2 ইয়াৰ্ছ 730 ডেজ চাইল্ড কেয়াৰ লিভ টু ওমেন এমপ্লয়িজ অফ গভৰ্ণমেণ্ট অফ এছাম, অৰ্থাৎ অসম চৰকাৰৰ মহিলা কৰ্মচাৰীসকলৰ কাৰণে 2 বছৰ অৰ্থাৎ 730 দিনৰ চাইল্ড কেয়াৰ লিভৰ কথা ঘোষণা কৰা হৈছে আৰু ইয়াতে সেই কথাখিনি কোৱা হৈছে। অৰ্থাৎ এজন মহিলা কৰ্মচাৰীয়ে সৰ্বাধিক 2 বছৰ বা 730 দিনৰ চাইল্ড কেয়াৰ লিভ পাবৰ কাৰণে সক্ষম হয়। এতিয়া এই ফৰ্মেটখনত কোৱা হৈছে যে চাইল্ড কেয়াৰ লিভ পাবৰ কাৰণে তেখেতে কি হ'ব লাগিব, ইলিজিবল তেখেতৰ সন্তান থাকিলে, তেখেত মানে কেঁচুৱা থাকিলে তেখেত ইলিজিবল হ'ব। তাৰপিছত চাইল্ড কেয়াৰ লিভ যেতিয়া ল'ব সেই সময়ত তেখেতৰ দৰমহা কাট নাখায়, অৰ্থাৎ এনেকৈ কিছুমান ছুটি আছে যিবিলাক ছুটি ল'লে দৰমহা কাট খায়, কিন্তু চাইল্ড কেয়াৰ লিভ ল'লে দৰমহা কাট নাখায়। যেনেকৈ আৰ্ণ লিভ ল'লে দৰমহা কাট নাখায়, চাইল্ড কেয়াৰ লিভ ল'লেও কি নাখায়, দৰমহা কাট নাখায়, অৰ্থাৎ দৰমহা পাই থাকিব। গতিকে অত্যন্ত গুৰুত্বপূৰ্ণ আৰু মহিলা কৰ্মচাৰীসকলৰ কাৰণে এইটো ভাল, শিশুসকলৰ কাৰণে এইটো ভাল। চাইল্ড কেয়াৰ লিভ আপুনি একে লেঠাৰিয়ে ল'ব নোৱাৰিব, মোৰ দেন ওৱান স্পেল, অৰ্থাৎ স্পেল মানে ভাগ ভাগ কৰি আপুনি এই চাইল্ড কেয়াৰ লিভ ল'ব লাগিব। একেলগে আপুনি কি কৰিব নোৱাৰিব, এই চাইল্ড কেয়াৰ লিভ ল'ব নোৱাৰিব। আৰু চাইল্ড কেয়াৰ লিভ যেতিয়া ল'ব, যিহেতু অকল শিশুটোৰ চোৱা চিতাৰ কাৰণে এই ছুটিটো দিয়া হয়, সেই সময়ত আপুনি LTC ইউজ কৰিব নোৱাৰিব, অৰ্থাৎ আপুনি ভ্ৰমণত যাব নোৱাৰিব। যিহেতু অকল শিশুৰ চোৱা চিতাৰ কাৰণে এই চাইল্ড কেয়াৰ লিভটো দিয়া হৈছে, আপুনি কি কৰিব লাগিব, শিশুৰ লগতে শিশুকে চোৱা চিতা কৰিব লাগিব। চাইল্ড কেয়াৰ লিভৰ ক্ষেত্ৰত আৰু এটা কথা কোৱা হৈছে, চাইল্ড কেয়াৰ লিভটো যিহেতু আৰ্ণ লিভৰ দৰে হয়, গতিকে আপুনি যেতিয়া চাইল্ড কেয়াৰ লিভ ল'ব তাৰ মাজত যিবিলাক শনিবাৰ দেওবাৰ থাকিব বা বন্ধ বাৰ থাকিব সেইবিলাক কাট নাখায়। অৰ্থাৎ দুমাহ লৈছে, দুমাহত 60 দিন, এই 60 দিনত দেওবাৰ 8টা, শনিবাৰ 4টা বা কোনোবা বন্ধ দিন 2টা, সেইবিলাক একো কাৰণ নহয়, আপোনাৰ দুমাহৰ 2 মাহে ছুটি হ'ব। চাইল্ড কেয়াৰ লিভ আপুনি এপ্ৰুভ নহ'লে নব নোৱাৰিব। আগতীয়াকৈ যেতিয়া আপোনাৰ চাইল্ড কেয়াৰ লিভটো এপ্ৰুভ হ'ব, এপ্ৰুভ হোৱাৰ পিছতহে আপুনি চাইল্ড কেয়াৰ লিভটো ল'ব পাৰিব। ধৰা হ'ল আপুনি চাইল্ড কেয়াৰ লিভ এবাৰ ল'লে, 4 মাহ হ'ল, তাৰপিছত আকৌ আপুনি ল'ব বিচাৰিছে, এপ্লিকেশ্যন এখন দিছে, যদি কিবা কাৰণত আপোনাৰ যি অথৰিটিয়ে যদি আপোনাক এইটো এলাউ নকৰে, তেতিয়াহ'লে পুনৰ আহি আপুনি কি কৰিব লাগিব, চাকৰিত জইন কৰিব লাগিব। গতিকে আপোনাৰ আগতে এলাউ হোৱাৰ পিছতহে আপুনি কি কৰিব পাৰিব, এই চাইল্ড কেয়াৰ লিভটো ল'ব পাৰিব। আৰু ইতিমধ্যে কোৱা হৈছে চাইল্ড কেয়াৰ লিভটো সৰ্বাধিক আপোনাৰ শিশুৰ আপোনাৰ এই সন্তানৰ বয়স 18 বছৰলৈকে ল'ব পাৰিব আৰু সৰ্বাধিক 2 বছৰ ল'ব পাৰিব, অৰ্থাৎ 730 দিন আপুনি চাইল্ড কেয়াৰ লিভ ল'ব পাৰিব। গতিকে শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, ভিডিঅ'টোৰ জৰিয়তে চাইল্ড কেয়াৰ লিভ সম্পৰ্কীয় কিছু কথা আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিলোঁ, নিশ্চয় আপোনালোক উপকৃত হৈছে। এতিয়া মই আপোনালোকক চাইল্ড কেয়াৰ লিভৰ কাৰণে যিখন এপ্লিকেশ্যনখন দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। ছাৰ বাইদেউসকল, এইখন হৈছে এপ্লিকেশ্যন ফৰ চাইল্ড কেয়াৰ লিভ, চাইল্ড কেয়াৰ লিভৰ কাৰণে এপ্লিকেশ্যন। ইয়াতে আপোনালোকৰ সমস্ত তথ্য বৰ ধুনীয়াকৈ দিব লাগিব, এইটো সহজ, আপোনালোকে এইখন এই নেটৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। আৰু লগতে এই এপ্লিকেশ্যনখন দিয়াৰ উপৰিও এখন হাতে লিখা এপ্লিকেশ্যন আপুনি দিব লাগিব, নিৰ্দিষ্ট এই ব্লকত থ্ৰু হেডমাষ্টৰ দিব লাগিব আপুনি, যিহেতু হেডমাষ্টৰ এজন থাকে। দিলে দিয়াৰ পিছত আপোনালোকৰ যেতিয়া আপুনি হাইস্কুল হায়াৰ ছেকেণ্ডাৰী হ'লে IS আৰু LPME হ'লে ব্লক অফিচাৰে আপোনাক এইটো এলাউ কৰিব, আৰু এলাউ কৰাৰ পিছত আপুনি চাইল্ড কেয়াৰ লিভ ল'ব পাৰিব। গতিকে ছাৰ বাইদেউসকল, আপোনালোকৰ এই ভিডিঅ'টো অকল যে আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ কাৰণে প্ৰয়োজনীয় তেনেকুৱা ধৰণৰ নহয়, আন আন যিবিলাক মহিলা কৰ্মচাৰী আছে তেওঁলোকৰ কাৰণেও এপ্লিকেবল। গতিকে আপোনালোকে আপোনালোকৰ লগৰ শিক্ষক বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰাৰ লগতে আপোনাৰ আন ডিপাৰ্টমেণ্টৰ মহিলা কৰ্মচাৰী যদি কোনোবা আছে তেওঁলোকৰ লগতো এই ভিডিঅ'টো শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ। ধন্যবাদ।